আসসালামু আলাইকুম, ওয়েলকাম টু মাই টাকিয়া মেমিজ ব্লগ। আহক আপোনালোক ভাল, ময়ো ভাল। মই স্কুলৰ পৰা আহিলোঁ, এতিয়া মই ভাত খাবলৈ যাওঁ। আহক, ভাত খাওঁ। মোৰ ভাতৰ পিলত আহি গ'ল, তাৰপিছত এটা ফানি ভিডিঅ' আছে, এইটো দেখাম। আইচক্ৰীম আৰু মাৰ্চমেলো। কাৰ মেট চলি আছে? ইণ্ডিয়া, বাংলাদেশ, বাংলাদেশ আৰু শ্ৰীলংকা। ইণ্ডিয়া, ইণ্ডিয়া, বাংলাদেশ আৰু দুটা টীমত আছে। কোনে বল কৰি আছে? ইণ্ডিয়া। এইটো বল কৰা মোৰ লগত বলক, এটা ফানি ভিডিঅ' এনজয় কৰিবৰ কাৰণে। হা, ৰিজাল্ট আহি গ'ল, মই ইংলিছত 95% পাইছোঁ। আমাৰ ফানি ভিডিঅ'টো কেনেকুৱা লাগিল কমেণ্টত জনাব। এতিয়া মোৰ টিউশ্যনলৈ টাইম হৈছে, পাপাই ৰখি আছে। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্রাইব কৰিব আৰু বেল আইকনটো দবাই দিব। এতিয়ালৈকে বাই, নেক্সট ভিডিঅ'ত আকৌ লগ পাম।